হ্যালো এভরিওয়ান, গুড মর্নিং। তো আজই হল 19th of May। তো আজি আমার একটা স্পেশাল ডে আছে, তো ভাবিলো এটা ব্লগ স্টার্ট করো। তো এই কারণে রাতেপা শুই উঠি ফ্রেশ হয়ে কেনে ব্লগ এটা স্টার্ট করিলো। হ্যালো এভরিওয়ান, কি খবর? আপনার ভালে আছে না সবে? আমি তো ভালে আছো। কোয়া আজি কি আছে কোয়া? আজি 19 মে। তো মানে কি হল, আজির দিনতে আমি মই মানে তাইক 2016 প্রপোজ করেছিল। আজি ইমান ডিটেইলস কব নালাগে দিয়া। তো হিয়া আর রাতিপা ইতিয়া কি খাও ইতিয়া ভাবিছো। রাতিপা শুই উঠিলো, তো এতিয়া আমি রাতিপা উঠিছো কেতিয়াবাতে, হ্যাঁ, কিন্তু এতিয়া কি তাই চাহে বনাই দিয়া না, সেইকাৰণে মই কি বুলি কলো, আম আনি থোৱা আছিল, আম আর গাখীর দি ভাত এটা খাম মই, তাই চাহ বনাই থাকিব। তো মই এতিয়া ভাবিছোঁ আজি চানডে বুলি এনেই ইমান চাহ নাখাওঁ, মচলা চাহ বনাওঁ বলক। তো চাহত ফাৰ্ষ্টতে মই চেনি দিলোঁ, তাৰপিছত ডালচেনি দিলোঁ, দুটা ইলাইচি, দুটা লং আৰু তেজপাতো দিব পাৰে আপোনালোকে দিলে, বাট মই ফ্লেভাৰটো ভাল নাপাওঁ, আদা দিলোঁ। চ' তেনেকৈ মই মচলা চাহটো বনাওঁ আৰু। চাহ ৰেডি হৈ গ'ল। তো যিহেতু আজি স্পেচিয়েল ডে, তো ভাবিলোঁ কিবা স্পেচিয়েল বনোৱা যাওক। তো মই স্পেচিয়েল কিবা এটা বনাম, তাৰ কাৰণে ৰেডি হৈছোঁ এতিয়া বজাৰ যাবলৈ। গা পা ধুই ল'লোঁ, চাকি ধূপ দিলোঁ ধুনীয়াকৈ। সেয়া তাক কৈছোঁ যে তুমি গাটো ধুই আহা, সি গাটো ধুই অহাৰ পিছতে আমি দুটা ওলাই দিম, এতিয়া বজাৰলৈ যাম। তো কি বনাওঁ আজি স্পেচিয়েল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ৰেচিপিটো বহুত বেছি ভাইৰেল হৈ আছে, চ' গেছ কৰকচোন কি বনাব পাৰোঁ। চ' সেয়াই গা ধোৱা হ'ল। কেনেকুৱা লাগিছে তোমাৰ? মই ভিডিঅ'টোত মাজে মাজে ভইচ অভাৰ দিম, কাৰণ মিমিয়ে বহুত বেছি দিগদাৰ দিছিলে। আগলৈ চাই থাকক বাৰু ভিডিঅ'টো, মই এটা ৰেচিপি ভিডিঅ' দিম আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' আজি মই বনাব গৈ আছোঁ আপোনাৰ ফাৰা খান স্পেচিয়েল য়াখনি পোলাও। তো তাৰ কাৰণে লাগিব পিঁয়াজ, পিঁয়াজ কাটি লৈছোঁ। তাৰপিছত আলুটো অলপ ডাঙৰ ডাঙৰকৈ লাগিব, আলু, তাৰপিছত কেঁচা জলকীয়া, অপশ্যনত আপোনালোকে যদি বেছি জ্বলা খাই ভাল পায় এড কৰিব পাৰে কেঁচা জলকীয়া লাগিব, আদা ৰহুন লাগিব, আৰু গোটা গৰম মছলাটো লাগিব। মই পুৰা টেমাটো এতিয়া দেখাই দিছোঁ বাৰু, আৰু লাগিব দৈ। চ' এতিয়া এইখিনি বস্তু লাগিব। তো কেনেকৈ বনাওঁ প্ৰচেছটো মই দেখাই আছোঁ। তো য়াখনি পোলাও কাৰণে মই মাটন লৈছোঁ, আপোনালোকে চিকেনো ল'ব পাৰে মাটনৰ জেগাত। তেল দিছে তাই, গৰম হয় নাই কুকাৰ তাতে তেল দি দিছে, হা। আজি আমাৰ ৰান্ধনি হ'ব এয়া। কিমান দিন মূৰত বনাই আছা ছাগলী মাংস? মাংস নবনাওঁ, পোলাও বনাওঁ। যিয়ে নহওক, কিমান দিন মূৰত বনাই আছা কোৱা? এই আমাৰ মিমি আহি গৈছে। মিমি, মিমি, কি হৈছে, ভোক লাগিছে? ভোক লাগিছে? তেলটো গৰম হোৱাৰ পিছত ফাৰ্ষ্টতে এড কৰিছোঁ গোটা জিৰা, তাৰপিছত এড কৰিম আমি কেঁচা জলকীয়া, তাৰপিছত পিঁয়াজখিনি এড কৰি কেনে ধুনীয়াকৈ ভালকৈ ভাজি ল'ম। পিঁয়াজখিনি গ'ল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। তাৰপিছত আমি এড কৰিম আদা ৰহুন পেষ্ট, বেছিকৈ এড কৰিব দেই আদা ৰহুন পেষ্টটো। তাৰপিছত এইখিনি গোটা গৰম মছলাত লৈছিলোঁ ধনিয়া, গোটা ধনিয়া, ইলাইচি, ডালচেনি, গোটা জিৰা, শুকান জলকীয়া। তো সেইখিনি গোটা গৰম মছলাৰ মানে ধুনীয়াকৈ গুড়া কৰি ল'ব। তাৰপিছত মাটনখিনি এড কৰিলোঁ আমি পিঁয়াজত, এড কৰি কেনে পিঁয়াজ ভাজি থোৱা পিঁয়াজখিনি এড কৰি কেনে তাতে নিমখ এড কৰিলোঁ আৰু গোটা গৰম মছলাখিনি এড কৰিলোঁ। কৰি ধুনীয়াকৈ লাৰিব, লাৰি কেনে এইটো চিটি মাৰিব দিব ছয়টামানলৈকে, ছয়টামান চিটি মাৰিব লাগিব। সেইটো ফাৰ্ষ্ট প্ৰচেছ আছিলে দেই। ছেকেণ্ড প্ৰচেছটোৰ কাৰণে এইটো আমাক দৈ লাগিব, দৈখিনি ধুনীয়াকৈ ফেটি ল'ব। তাৰপিছত আমি মাটনখিনি চিটি মাৰি ঠাণ্ডা হৈ যোৱাৰ পিছত আমি ইয়াতে চাউল এড কৰিম। মই বাচমতি চাউল লৈছোঁ, চাউলটো ডাইৰেক্ট ধুই কেনে এড কৰি দিব। তাৰপিছত মাটনখিনিৰ লগত ধুনীয়াকৈ মিলাই তাতে আলু যে লৈছিলোঁ আলুখিনি এড কৰি দিব। সেইকাৰণে ধুনীয়াকৈ মিলাই আমি পানীত, এইটো পোলাওটো আমি পানীত নব, পানী দি কেনে নিসিজাওঁ, মানে আমি দৈ দি সিজাম। চ' দৈখিনি এড কৰি দিব, ফেটি থোৱা দৈখিনি। তাৰপিছত মোৰ অলপ দৈ ৰৈ গৈছিলে, চ' ভাবিলোঁ অলপ ৰাইতাকৈ বনাই দিওঁ। তো ৰাইতাও অলপ বনাই ল'লোঁ, তিয়ঁহ পিঁয়াজ দি কেনে, তাৰপিছত চাট মচলা অলপ আৰু ক'লা নিমখ অলপ দি কেনে ৰাইতাখিনি বনাই ল'লোঁ। আজি এটা বহুত নতুন ষ্টাইল বস্তু খালো, চাউলটো দৈ দি বনোৱা গৈছে,
সব পোলাওটা খাই এনেকা লাগিল, ভালে লাগিল, বেয়া লাগা নাই। অলপ পোলাও চোলাও খাই ললো, লৈ এতিয়া অলপ ওলাই যাওঁ। বল মই নামি দিওঁ নেকি? আমি এতিয়া গৈ আছোঁ, সেইটো কাৰণে গৈ আছোঁ, ঢালটি গ'লে অলপ ওচৰ হয়, সেইটো হ'ল অশোকান্ত মন্দিৰ। আমি মাৰগাঁও ঘাটৰ পৰা আহিছোঁ। জাহাজেৰে গৈ এইকাৰণে ভাল লাগে যে মানে ইমান ধুনীয়া ঠাণ্ডা বতাহ এজাক মাৰি থাকে। তো আমি গৈ পালোঁ, তাৰপিছত ফেঞ্চিত সোমালোঁ এবাৰ, কিন্তু ফেঞ্চিত এজ ইউজুৱেল বহুত বেছি ভিৰ। তাৰপিছত দীঘলী পুখুৰী গ'লোঁ, গৈ যিহেতু গৰম আছিলে তো ভাবিলোঁ এগিলাচ নেমু চৰবতে খাওঁ। তো এই দাদাজনক দেখিছেনে, তেখেতৰ এখন হাত নাই তথাপিও তেখেতে ইমান ধুনীয়াকৈ কাম কৰিছে। তো এইবিলাক এটা বহুত ধুনীয়া ইনস্পিৰেশ্যন হয় একচুৱেলি আমাৰ কাৰণে, হয়নে নহয় বাৰু? চ' ছাপৰ্ট কৰিব লাগে তেখেতসকলক। তো আজিলৈ ইমানেই আছিলে, বাই। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই।